হয় নিশ্চয়কৈ রাজ্যৰ যে পাঁচটা সমষ্টিত আচলতে উপ নিৰ্বাচন চলি আছে আৰু সেই উপ নিৰ্বাচনৰ আজি আচলতে যি ভোটদান প্ৰক্ৰিয়া সেই ভোটদান প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ যে ভৱানীপুৰ সমষ্টিৰ যি দক্ষিণহাটী আদৰ্শ চেণ্টাৰ হিচাপে ইয়াতে ইয়াতে সুন্দৰভাৱে আচলতে ইয়াতে উপস্থাপন কৰিছে এনেকুৱা সুন্দৰভাৱে সজাইছে পৰিপাতি কৰি সকলো মানুহে ভোটদান কৰিবলৈ আহিছে মই জানিবলৈ যত্ন কৰিম কি ক'ব কেনেকুৱা অনুভৱ উপ নিৰ্বাচনৰ উপ নিৰ্বাচন মানে আমি বহুদিন ধৰি আমি বিপৰীত ঠাইতে থাকিলোঁ সদায় আমি ইয়াত থাকিলোঁ এতিয়া এইবছৰ আমি পৰিৱৰ্তন এইবাৰ আহিছোঁ ভোটদান কৰি কেনেকুৱা লাগিল ভোটদান এতিয়ালৈকে কৰা নাই কৰিম বুলি ভাবিছোঁ যিটো মানে মোৰ মোৰ ভাবামতে যিটো সমষ্টি ভৱানীপুৰ উন্নতি হয় সেই সমষ্টিতে হয় নিশ্চয়কৈ ঠিকে আছে আৰু জানিবলৈ যত্ন কৰিম কি ক'ব দাদা ঠিকে আছে এতিয়া ভোট দি ভাল লাগিছে আগত কৰিছোঁ বুলি আৰু মোৰ লগত ব্যক্তি আছে কি ক'ব দাদা চাই আমি ভৱানীপুৰ সমষ্টিত উন্নয়ন বিচাৰিছে পৰিৱৰ্তন বিচাৰিছে আজি বহুত বছৰ আমি পিছপৰি আছোঁ প্ৰায় তিনিটা কাল ধৰি আমি মানে ইউডিএফৰ কবলত আছিলোঁ গোটেই এইবাৰ মুক্ত এতিয়া উপ নিৰ্বাচনত যে এই নতুনকৈ ভোটদান প্ৰক্ৰিয়া আহি ভোট দিবলৈ আহি অহাৰ কেনেকুৱা অনুভৱটো মানে ভৱানীপুৰ সমষ্টিৰ ভোটাৰ হিচাপে খুবেই ভাল লাগিছে আৰু এইবাৰ পৰিৱৰ্তন হ'ব আৰু ভৱানীপুৰ সমষ্টিৰ উন্নয়ন হ'ব হয় নিশ্চয়কৈ মোৰ লগত আৰু এগৰাকী বাইদেউ আছে জানিবলৈ যত্ন কৰিম বাইদেউ কি ক'ব আচ্ছা আপোনালোকো ঠিকে আছে মানে কি ক'বলৈ মানে ভৱানীপুৰটো আপোনালোকে গম পাইছে ইউ ডি এফত আজি কিমান দিনৰ পৰা ইউ ডি এফত হেৰি কৰিছে আমি যাতে মানে ইউ ডি এফৰ কবলৰ পৰা মুক্তি পাওঁ সেইটোৱে আমাৰ কামনা আচলতে এনেধৰণে আচলতে সকলোৱে ভোটদান দিবলৈ আহিছে ইমান সুন্দৰকৈ আচলতে যি আদৰ্শ চেণ্টাৰ সেই আচলতে গঢ়ি উঠিছে ৰাইজে আচলতে মনৰ কথা কিছু জানিবলৈ দিছে এনেধৰণে আচলতে ভৱানীপুৰ সমষ্টিত যি ভোটদান প্ৰক্ৰিয়া সেই ভোটদান প্ৰক্ৰিয়া চলি আছে